Hello students, পৃথিৱীৰ ইতিহাসত আমি এনে বহু ব্যক্তিৰ নাম পাওঁ যিয়ে নিজৰ অদম্য ইচ্ছা শক্তিৰ জৰিয়তে নিজৰ বিভিন্ন প্ৰতিবন্ধকতাক জয় কৰি বিশ্বজুৰি নিজৰ নামটো সুখ্যাত কৰি পেলাইছে। তেনে অসংখ্য ব্যক্তিৰ মাজত তেনে অসংখ্য নামৰ মাজৰ এগৰাকী মহিলা হৈছে ইভিলিন গ্লেনি। তোমালোকৰ টেক্সটবুকখনৰ যি দ্য সাউণ্ড অফ মিউজিক নামৰ চেপ্টাৰটো সেই চেপ্টাৰটোৰ প্ৰথম ভাগতেই ইভিলিন গ্লেনিৰ বিষয়ে তোমালোকক পঢ়িবলৈ দিয়া হৈছে। কিয় পঢ়িবলৈ দিয়া হৈছে সেয়া অফক'ৰ্ছ আমি চেপ্টাৰটো আলোচনা কৰাৰ পাছত গম পাম। কিন্তু ইমানেই জানি থোৱা ইভিলিন গ্লেনিয়ে একদম সৰু কালতে নিজৰ বাল্য অৱস্থাতেই যি শ্ৰৱণ ক্ষমতা অৰ্থাৎ কাণেৰে শুনাৰ ক্ষমতা হেৰুৱাই পেলাই যিয়ে সেই কম বয়সতে কলা হৈ পৰে, সেই ইভিলিন গ্লেনিয়ে সময়ৰ লগত নিজৰ অধ্যৱসায়ৰ জৰিয়তে নিজৰ পৰিশ্ৰমৰ জৰিয়তে নিজৰ ইচ্ছা শক্তিৰ জৰিয়তে সমগ্ৰ পৃথিৱীয়ে স্বীকাৰ কৰা সমগ্ৰ পৃথিৱীয়ে বাহবা দিয়া এগৰাকী পৰিপক্ক মিউজিচিয়ানলৈ পৰিণত হয়। ঠিক আছে, গতিকে আমি এই চেপ্টাৰটোত পঢ়িম ইভিলিন গ্লেনিৰ বিষয়ে। তেখেতে কেনেকৈনো এজনী কাণেৰে নুশুনা সৰু ছোৱালীৰ পৰা গৈ পৃথিৱীয়ে বাহবা দিয়া পৃথিৱীয়ে প্ৰশংসা কৰা এগৰাকী মিউজিচিয়ানলৈ কেনেকৈ নিজকে পৰিৱৰ্তন কৰিলে, সেই যাত্ৰাটোত তেওঁ কিমানৰ সমৰ্থন পালে, কেনেকুৱা ধৰণে তেওঁ ত্যাগ স্বীকাৰ কৰিব লগা হ'ল আৰু কিমানৰ তেওঁ অৱহেলা বা ইটিকিঙো সহিব লগা হ'ল, সেই বিষয়ে আমি এই চেপ্টাৰটোত গম পাম। ঠিক আছে, চ' চেপ্টাৰটোৰ ভিতৰলৈ যোৱাৰ আগতে মই তোমালোকৰ কাৰণে লৈ আহিছোঁ এখন ছবি। এই ছবিখন হৈছে ইভিলিন গ্লেনিৰ। ছবিখন হয়তো অকণমান ফাটি যোৱা যেন লাগিবও পাৰে আৰু কালাৰ স্কিমৰ কাৰণে হয়তো তেনেকুৱা হ'ব পাৰে, বাৰু যিয়েই নহওক এয়া হৈছে ইভিলিন গ্লেনি। এই ইভিলিন গ্লেনিয়ে দেখিছা যে এটা বাদ্যযন্ত্ৰ বজাই আছে। চ' ইভিলিন গ্লেনি বেচিকেলি তেওঁ এগৰাকী পাৰ্কাছনিষ্ট। ঠিক আছে, ইভিলিন গ্লেনিৰ লগত জড়িত এটা শব্দ আমি বাৰে বাৰে ইয়াত পাম, পাৰ্কাছন। ঠিক আছে, চ' পাৰ্কাছন হৈছে যিকোনো ঢোলজাতীয় বাদ্য। ঠিক আছে, আমাৰ যি মৃদংগ বা ঢোল থাকে বা তবলা থাকে সেয়াও এক ধৰণৰ পাৰ্কাছন। ঠিক আছে, চ' এই পাৰ্কাছন টুল তেওঁ বজায়। তেওঁ কেৱল পাৰ্কাছন টুল বুলিয়ে নহয়, তেওঁ এগৰাকী কেৱল পাৰ্কাছনিষ্টেই নহয়, যদিও বা তেওঁক সাধাৰণতে পৃথিৱীয়ে তেওঁৰ পাৰ্কাছন বজোৱাৰ ক্ষেত্ৰত যি পাৰদৰ্শিতা তাৰ কাৰণে মনত ৰাখে, কিন্তু তাৰ সমান্তৰালভাৱে তেওঁ হাজাৰৰো অধিক, সঁচাকৈয়ে হাজাৰৰো অধিক বাদ্যযন্ত্ৰত তেওঁৰ হাতখন পৰিপক্ক। অ'কে, চ' এই ইভিলিন গ্লেনিয়ে একদম বাল্যকালতেই নিজৰ যি শ্ৰৱণ ক্ষমতা, কাণেৰে শুনাৰ যি ক্ষমতা, সেই ক্ষমতাক হেৰুৱাই পেলাইছিল। তেখেতৰ জন্ম হৈছিল 1965 চনত। ইভিলিন গ্লেনিৰ জন্ম হৈছিল 1965ত আৰু তেওঁ বৰ্তমানেও জীৱিত আৰু তেওঁ বৰ্তমানেও পাৰফৰ্ম কৰি আছে। এই 1965 চনত জন্ম লোৱাৰ পাছত, অৰ্থাৎ তেওঁ জন্ম হওঁতে তেওঁ কাণেৰে সঠিকভাৱে আন 10টা শিশুৱে যেনেধৰণে শুনে তেনেকৈ শুনা আছিল। ঠিক আছে, তেওঁ স্কুললৈ গ'ল, স্কুললৈ যাওঁতেও তেওঁ শুনি আছিল, কিন্তু লাহে লাহে তেওঁৰ নাৰ্ভৰ ডেমেজৰ কাৰণে তেওঁ কাণেৰে শুনাৰ যিটো ক্ষমতা সেই ক্ষমতা লাহে লাহে হেৰুৱাই পেলালে। আৰু যেতিয়া হেৰুৱাই পেলালে, সেয়া যেতিয়া ধৰা পৰিল, তাৰ পাছত তেওঁৰ কাৰণে জীৱনটো নিশ্চয় আগৰ নিচিনাটো হৈ থকা নাছিল। অৰ্থাৎ ধৰি লোৱা মই যদিহে কাইলৈ কলা হৈ যাওঁ, তেন্তে মোৰ আগৰ জীৱনটো আৰু পাছৰ জীৱনটোৰ মাজত এটা আকাশ পাতাল প্ৰভেদ আহি পৰিব। ঠিক আছে, চ' এই সকলোখিনি বাধা আহি পৰাৰ পাছতো, প্ৰতিবন্ধকতা আহি পৰাৰ পাছতো ইভিলিন গ্লেনিয়ে হাৰ নামানিলে আৰু হাৰ নামানি তেখেতে পৃথিৱীৰ ভিতৰতে এগৰাকী শীৰ্ষস্থানীয় মিউজিচিয়ান হিচাপে নিজৰ পৰিচয় গঢ়ি তুলিলে। ঠিক আছে, চ' আমি চেপ্টাৰটোৰ মাজলৈ যাম। আমি এই ভিডিঅ'টো কেইবাটাও খণ্ডত ভাগ কৰিম। এই চেপ্টাৰটো পঢ়োঁতে আমাক অকণমান সময় লাগিব আৰু আমি বুজিবলৈ চেষ্টা কৰিম মানুহে কেনেকৈ নিজৰ ইচ্ছা শক্তিৰ জৰিয়তে, কেনেকৈ নিজৰ প্ৰতিভাৰ জৰিয়তে, কেনেকৈ নিজৰ অধ্যৱসায়ৰ জৰিয়তে অসম্ভৱকো সম্ভৱ কৰি তুলিব পাৰে। অ'কে, চ' যদিহে তোমালোকে এই চেপ্টাৰটোৰ আৰম্ভণিৰ পাৰ্টটোলৈ মন কৰা, তেতিয়াহ'লে তাত এটা লাইন তোমালোকে নিশ্চয় দেখিবা, ইভিলিন গ্লেনি লিচেন চাউণ্ড উইদাউট হিয়াৰিং ইট। এই পাৰ্টটো, ইভিলিন গ্লেনি লিচেন চাউণ্ড উইদাউট হিয়াৰিং ইট, অৰ্থাৎ নুশুনাকৈয়ে শুনা। কেনেকুৱা ধৰণৰ এটা অসম্ভৱ কাৰবাৰ। নুশুনাকৈয়ে শুনিবলৈ পৰাৰ ক্ষমতা ইভিলিন গ্লেনিৰ হেনো আছে। কেনেকৈ আছে এয়া আমি এই চেপ্টাৰটোৰ মাজলৈ যিমানেই সোমাই গৈ থাকিম সিমানেই ইয়াক আমি বুজি গৈ থাকিম। অ'কে, ঠিক আছে, তেতিয়াহ'লে আমি চেপ্টাৰটোৰ মাজলৈ যাওঁ। Rush hour crowds jostle for position on the underground train platform. A slight girl looking younger than her 17 years was nervous yet excited as she felt the vibrations of the approaching train. It was her first day at the prestigious Royal Academy of Music in London and daunting enough for any teenager fresh from a Scottish farm. But this aspiring musician faced a bigger challenge than the most. She was profoundly deaf. চ' এটা ট্ৰেইন প্লেটফৰ্ম, এটা ট্ৰেইন ষ্টেচনৰ কথা ইয়াত আমাক কোৱা হৈছে। আণ্ডাৰগ্ৰাউণ্ড ট্ৰেইন প্লেটফৰ্ম মানে কি? অৰ্থাৎ ভূতলত, মাটিৰ তলত থকা, মাটি অৰ্থাৎ আমাৰ যি ভূপৃষ্ঠ সেই ভূপৃষ্ঠৰ তলত থকা আণ্ডাৰগ্ৰাউণ্ড এটা ট্ৰেইন প্লেটফৰ্মৰ কথা কোৱা হৈছে। তাত ৰাছ আৱাৰ চলি আছে। ৰাছ আৱাৰ মানে কি? ৰাছ আৱাৰ মানে হৈছে বিৰাট ভিৰ ভাৰাক্কাৰ সময়। সেই সময়খিনিতে
বৰ্ণনা কৰা হৈছে ইয়াত এ স্লাইট গাৰ্ল লুকিং ইয়াংগাৰ দেন হাৰ 17 ইয়াৰ্ছ এজনী 17 বছৰ বয়সীয়া ছোৱালী কিন্তু দেখাত তাই 17 বছৰ বয়সীয়া যেন নালাগে তাতকৈ অলপ কম বয়সীয়া যেনেই লাগে ৱাজ নাৰ্ভাছ য়েট এক্সাইটেড এজ শ্বি ফেল্ট দ্য ভাইব্ৰেশ্যনছ অফ দ্য এপ্ৰ'চিং ট্ৰেইন চ' কেতিয়াবা তোমালোকে যিসকলৰ ঘৰ সাধাৰণতে ট্ৰেইন আলিৰ ওচৰত তেওঁলোকে নিশ্চয় মন কৰিবা যে যেতিয়া ট্ৰেইন এখন অহা যোৱা কৰে তেতিয়া তোমালোকৰ ঘৰটোও কঁপে বা তুমি বহি থকা চকীখনো কঁপে বা এটা গুমগুমনি শব্দ আমি কাণেৰে শুনিবলৈ পাওঁ ৰাইট এতিয়া আমাৰ শৰীৰটো অনুভৱ কৰে যে কিবা এটা আহি আছে কাৰণ আমাৰ গাটো কঁপিবলৈ আৰম্ভ কৰে হয়নে চ' এই যিজনী ছোৱালী এই 17 বছৰীয়া লগা ছোৱালীজনী 17 বছৰীয়া কিন্তু তাতকৈ কম বয়সীয়া যেন লগা এই ছোৱালীজনী যেতিয়া সেই প্লেটফৰ্মটোত ৰৈ আছিল তেতিয়া ওচৰ চাপি অহা এটা গুমগুমনি তাইৰ শৰীৰটোৱে অনুভৱ কৰিব পাৰিছিল মন কৰিবা শুনিব পাৰিছিল বুলি নাই কোৱা অনুভৱ কৰিব পাৰিছিল ইট ৱাজ her first day at the prestigious Royal Academy of Music in London Royal Academy of Music in London লণ্ডনত থকা Royal Academy of Music যাক বিশ্বৰ আটাইতকৈ প্ৰসিদ্ধ মিউজিকেল ইনষ্টিটিউশ্যনসমূহৰ মাজৰ এটা বুলি ধৰা হয় ঠিক আছে চ' সেই ৰয়েল একাডেমি অফ মিউজিক ইন লণ্ডনত তাইৰ প্ৰথমটো দিন আছিল এই যিজনী ছোৱালীৰ কথা কৈ থকা হৈছে তাইৰ প্ৰথমটো দিন আছিল এণ্ড ডণ্টিং এনাফ ফৰ এনি টিনেজাৰ ফ্ৰেছ ফ্ৰম এ স্কটিছ ফাৰ্ম চ' স্কটলেণ্ডৰ পৰা তাই আহিছিল স্কটলেণ্ডৰ পৰা গ্ৰেট ব্ৰিটেইনলৈ আহিছিল অৰ্থাৎ ইংলেণ্ডলৈ আহিছিল ইউকেলৈ আহিছিল ঠিক আছে আৰু তালৈ আহি পেলাই তাই যেতিয়া ৰয়েল একাডেমি অফ মিউজিকলৈ প্ৰথম দিনা তাই যেতিয়া অৰ্থাৎ স্কুল এখনত যেতিয়া তুমি নামভৰ্তি কৰিবলৈ যোৱা তেতিয়া তোমাৰ মনটো কিমান উগুল ঠুগুল লাগি থাকে বা কলেজলৈ যেতিয়া যাবা তোমালোকৰ মনটো কিমান উগুল ঠুগুল লাগিব চ' এই ছোৱালীজনীও সেই একেই অনুভৱ কৰিছিল যে এটা স্কটিছ এখন ফাৰ্মৰ পৰা অৰ্থাৎ স্কটলেণ্ডৰ এখন ফাৰ্মৰ পৰা এটা খেতি পথাৰে ভৰা অঞ্চলৰ পৰা আহি পেলাই লণ্ডনৰ ৰয়েল একাডেমি অফ মিউজিকত যেতিয়া তাই ভৰ্তি হ'বলৈ গৈছে নিশ্চয় তাই নাৰ্ভাছ অনুভৱ কৰিছিল বাট দ্য এস্পাইৰিং মিউজিচিয়ান ফেচ দ্য বিগাৰ চেলেঞ্জ এণ্ড মষ্ট হি ৱাজ প্ৰফাউণ্ডলি ডিপ এস্পাইৰিং মিউজিচিয়ান মানে কি ইয়াত তোমালোকৰ শব্দটোৰ অৰ্থ দিয়া হৈছে এস্পাইৰিং মিউজিচিয়ান মিনছ আ পাৰ্চন হু ৱান্টছ টু বি এ মিউজিচিয়ান চ' এই ছোৱালীজনীয়ে কি হ'ব বিচাৰিছিল ছোৱালীজনীয়ে মিউজিচিয়ান হ'ব বিচাৰিছিল সংগীতৰ লগত নিজকে জড়িত কৰিব বিচাৰিছিল আৰু এই ছোৱালীজনীয়ে এই যিজনী ছোৱালীয়ে মিউজিচিয়ান হ'ব বিচাৰিছিল তাই জীৱনত অলৰেডি এটাত বহুত ডাঙৰ চেলেঞ্জ পাৰ কৰি আহিছে অৰ্থাৎ লণ্ডন একাডেমি অফ ৰয়েল একাডেমি অফ মিউজিক লণ্ডনত নামভৰ্তি হোৱাটো বা তাত ভৰ্তি হোৱাটো নিশ্চয় এটা চেলেঞ্জিং কাৰবাৰ কিন্তু তাতকৈ এটা ডাঙৰ চেলেঞ্জ এই ছোৱালীজনীয়ে পাৰ কৰি আহিছে আৰু সেই ডাঙৰ চেলেঞ্জটো কি শ্বি ৱাজ প্ৰফাউণ্ডলি ডেফ মানে কি ডেফ মানে কি ইয়াৰ মানে হৈছে কলা কাণেৰে নুশুনা ঠিক আছে চ' শ্বি ৱাজ বেচিকেলি এ ডেফ পাৰ্চন এগৰাকী কলা ছোৱালী আছিল অ'কে চ' এই কলা ছোৱালীজনীয়ে তাৰ পাছৰ সময়খিনিত কি কৰিলেগৈ এই কলা ছোৱালীজনী কোন সেইটোতো আমি এতিয়ালৈকে গম পাইছোঁৱেই সেই কলা ছোৱালীজনী হৈছে ইভেলিন গ্লেনি অ'কে চ' ইভেলিন গ্লেনিজ লছ অফ হিয়াৰিং হেড বিন গ্ৰেজুৱেল Her mother remembers noticing something was wrong when the 8-year-old Evelyn was waiting to play the piano. They called her name and she didn't move. I suddenly realized she hadn't heard, says Isabel Glennie. So Evelyn Glennie এই যি কাণেৰে শুনাৰ যি ক্ষমতা সেই ক্ষমতা যে হেৰুৱাই পেলোৱাৰ যিটো প্ৰচেছ সেই প্ৰচেছটো এনেকুৱা নহয় যে তাই একেবাৰতে কাণেৰে নুশুনা হৈ গৈছিল তাই সময়ৰ লগে লগে লাহে লাহে তাইৰ কাণেৰে কমকৈ শুনা হৈ আহিছিল আৰু শেষত একেবাৰে তাই নুশুনা হৈ গুচি গৈছিল আৰু পিছত মাকে মনত পেলাইছে যে সৰুকালৰে পৰাই তেওঁ সময়ৰ লগে লগে ইভেলিন গ্লেনিৰ এই সমস্যাটো তেওঁ নটিচ কৰিবলৈ আৰম্ভ কৰিছিল ঠিক আছে প্ৰথম কোনদিনা তেওঁৰ মনলৈ আহিলে এইটো কথা কোনদিনা তেওঁ ভাবিলে যে মোৰ ছোৱালীজনী অৰ্থাৎ ইভেলিন যে কলা বা ইভেলিনে যে শুনাত যে অসুবিধা পাইছে সেইটো তেওঁ কোনদিনা তেওঁ অনুভৱ কৰিলে তেতিয়া ইভেলিনৰ বয়স আছিল 8 বছৰ ইভেলিনৰ বয়স কিমান আছিল ইভেলিনৰ বয়স আছিল 8 বছৰ আৰু ইভেলিনে পিয়ানো বজাবলৈ ৰৈ আছিল পিয়ানো এটা বাদ্যযন্ত্ৰ ঠিক আছে ধৰি লোৱা এখন ডাঙৰ হাৰমনিয়াম ঠিক আছে চ' পিয়ানো বজাবলৈ ৰৈ আছিল দে কল্ড হাৰ নেম এণ্ড শ্বি ডিডন্ট মুভ চ' যিসকলে শিকাই আছিল তেওঁলোকে যেতিয়া মাতিলে আমাৰ নামটো ইভেলিনক যেতিয়া নাম লৈ মাতিলে চ' ইভেলিন সেইখিনি সময়ত লৰচৰ কৰা নাই অৰ্থাৎ তোমাক যদিহে কোনোবাই মাতিছে যে অমুক এইফালে আহচোন বা অমুক এইফালে আহাচোন তেতিয়া তুমি কি হ'বা তেতিয়া তুমি থিয় হ'বা আৰু ৰেছপণ্ড কৰিবা গৈছোঁ বুলি ক'বা ঠিক আছে কিন্তু ইভেলিন গ্লেনিক বাৰে বাৰে মতাৰ পাছতো ইভেলিনে কোনো মুভমেণ্ট দেখুওৱা নাছিল লৰচৰ কৰা নাছিল I suddenly realized she hadn't heard আৰু সেইখিনি সময়ত ইজাবেল গ্লেনি কোন ইজাবেল গ্লেনি হৈছে আমাৰ ইভেলিনৰ মাক ঠিক আছে চ' ইভেলিনৰ মাক ইজাবেল গ্লেনিয়ে সেইখিনি সময়ত অনুভৱ কৰিলে যে মোৰ ছোৱালীজনীয়ে শুনা পোৱা নাই she hadn't heard ঠিক আছে চ' For quite a while, Evelyn managed to conceal her growing deafness from friends and teachers, but by the time she was 11, her marks had deteriorated and her headmistress urged her parents to take her to a specialist.
অ'কে চ' যদিও বা কলা হোৱাটো ধৰা পৰিছিল কিন্তু ইভিলিন গ্লেনি কি হৈছিল ইভিলিন গ্লেনিয়ে এইটো লুকুৱাই থ'লে অৰ্থাৎ মাকেও গম পাইছিল বা ইভিলিন গ্লেনিও গম পাইছিল যে মই কাণেৰে কম শুনা হৈ আহিছোঁ কিন্তু তেওঁলোকে এইটো লুকুৱাই থৈছিল আৰু সাধাৰণতে কি হয় তুমি যদিহে চশমা পিন্ধিবলৈ আৰম্ভ কৰা তুমি যদিহে কাণেৰে নুশুনা বুলি গম পোৱা ঠিক আছে তেতিয়াহ'লে তোমাক লগ সমনীয়ে জোকাবলৈ আৰম্ভ কৰিব ন সেইটো বয়সত গতিকে সেই ট্ৰমাটোৰ পৰা আঁতৰি থাকিবলৈকে ইভিলিন গ্লেনিয়ে হওক বা মাকেই হওক সেইটো লুকুৱাই ৰাখিছিল কিন্তু লাহে লাহে তাইৰ যিটো অৱস্থা তাইৰ যিটো শাৰীৰিক অৱস্থা ইভিলিনৰ যিটো শাৰীৰিক অৱস্থা অৰ্থাৎ কাণেৰে শুনাৰ যিটো ক্ষমতা সেই ক্ষমতা আৰু নোহোৱা হৈ গৈ থাকিল আৰু যিমানেই নোহোৱা হৈ গৈ থাকিল তাইৰ যি ডেফনেছ এই ডেফনেছটো মানুহৰ চকুত ধৰা পৰিবলৈ আৰম্ভ কৰিলে অ'কে আৰু তেতিয়া হাৰ হেডমিষ্ট্ৰেছ ডেট মিনছ স্কুলখনৰ যিগৰাকী হেডমিষ্ট্ৰেছ আছিল সেই হেডমিষ্ট্ৰেছগৰাকীয়ে ইভিলিনৰ পেৰেণ্টছক ৰিকুৱেষ্ট কৰিলে কি কৰিবলৈ এগৰাকী ডক্টৰৰ ওচৰলৈ এগৰাকী স্পেচিয়েলিষ্টৰ ওচৰলৈ লৈ যাবলৈ তেওঁ ৰিকুৱেষ্ট কৰিলে এগৰাকী স্পেচিয়েলিষ্টৰ ওচৰলৈ ইভিলিনক লৈ যাবলৈ হেডমিষ্ট্ৰেছে পৰামৰ্শ দিলে ইট ৱাজ দেন ডিস্কভাৰ্ড ডেট হাৰ হিয়াৰিং ৱাজ চিভিয়াৰলি ইম্পেয়াৰ্ড এজ এ ৰিজাল্ট অফ গ্ৰেজুৱেল নাৰ্ভ ডেমেজ চ' এতিয়া আমি গম পালোঁ যে ইভিলিনে কিয় নুশুনা হৈ গৈ আছিল ইভিলিনৰ এটা নাৰ্ভ ডেমেজ হ'বলৈ আৰম্ভ কৰিছিল ঠিক আছে ইভিলিনৰ নাৰ্ভে ৰেছপণ্ড কৰা বন্ধ কৰিবলৈ আৰম্ভ কৰিছিল নাৰ্ভ নষ্ট হ'বলৈ আৰম্ভ কৰিছিল আৰু সেই নাৰ্ভ যেতিয়া ডেমেজ হৈছিল সেই নাৰ্ভ ডেমেজ হৈ যোৱাৰ লগে লগে ইভিলিনেও লাহে কাণেৰে নুশুনা হৈ গৈ আছিল They were advised that she should be fitted with hearing aids and sent to a school for the deaf আৰু এই স্পেচিয়েলিষ্টগৰাকীয়ে তেতিয়া কি ছাজেষ্ট কৰিলে ইভিলিনৰ মাক দেউতাকক যে এওঁক আমি এটা হিয়াৰিং এইড লগাই দিওঁ অৰ্থাৎ কাণত এটা হেডফোনৰ নিচিনা সাধাৰণতে চাবাচোন যিসকল মানুহে কাণেৰে নুশুনে তেওঁলোকৰ কাণত এটা যন্ত্ৰ লগাই থোৱা থাকে এটা হিয়াৰিং টুল লগাই থোৱা থাকে যাৰ জৰিয়তে তেওঁলোকৰ কাণৰ ভিতৰলৈ শব্দ যায় গতিকে এই হিয়াৰিং এইডটা লগাই দিওঁ এণ্ড চেণ্ড টু স্কুল ফৰ দ্য ডেফ আৰু তাইক আমি এখন কলা ল'ৰা ছোৱালীৰ কাৰণে যি স্কুল আছে সেই বধিৰ ল'ৰা ছোৱালীৰ কাৰণে যি স্কুল আছে তালৈ আমি পঠাই দিওঁ Everything suddenly looked black, says Evelyn. আৰু ইভিলিনে তাৰ পাছত এই কথাখিনি যেতিয়া মনত পেলাইছে তেতিয়া তেওঁ এইটো কথা যেতিয়া মনত পৰে তেতিয়া তেওঁ কয় যে everything suddenly looked black. হেয়া মই কৈছিলোঁ যে অৰ্থাৎ কেৱল এটা মুহূৰ্তৰ ইপাৰ আৰু সিপাৰত দুইটা জীৱন পৃথক হৈ পৰিছিল অৰ্থাৎ ইভিলিন গ্লেনিয়ে যেতিয়ালৈকে কাণেৰে ভালকৈ শুনি আছিল আৰু তাৰপিছত যেতিয়া তেওঁ কাণেৰে নুশুনা হৈ গ'ল এই দুইটা জীৱনৰ মাজত আকাশ পাতাল পাৰ্থক্য আছে আগৰ জীৱনটো বহুত বেছি সুখৰ আছিল বহুত বেছি স্বাচ্ছন্দ্যময় আছিল কিন্তু এতিয়াৰ যিটো জীৱন অৰ্থাৎ যেতিয়া তেওঁ গম পালে যে মই কাণেৰে নুশুনো সেই জীৱনটো তেওঁৰ কাৰণে বহুত বেছি দুৰ্বহ হৈ পৰিছিল বহুত বেছি কষ্টকৰ হৈ পৰিছিল ওকে এই দুখৰলৈকে বুজি পাইছা সো সি ইউ ইন দ্য নেক্সট ভিডিঅ'